হ্যালো গাইস আগত নতুন ভিডিওলে আপোনালোকক স্বাগতম জানাইছো আৰু আজি গৈ আছো আমি নাগালেণ্ডলে হৰ্ণবিল ফেষ্টিভেল হৈ আছে আৰু এয়া লগত আহিছে এফালে প্ৰিয়ম নিজৰ ভিডিও বনাত ব্যস্ত আৰু এফালে ৰেপাৰ কিশোৰ আৰু এফালে সুমনৰ আহিছে টোটাল আঠটা লৰা আহিছো আপোনালোকক দেখাম অলপ পিছত ট্ৰেইন আহিব এটা তো গাইস আমি আহি পালোহি এতিয়া ডিমাপুর ইয়ার রেল রেল মানে ট্রেনের পর এতিয়া নামিলো আর এফালে রাহুল আর আগফালে বাকিকিটা গৈ আছে ইয়া দেখিছে তো বাকি আমি এতিয়া গাড়ি পাও না পাও না জানো 11টা বাজি গল রাতে তো এতিয়া চাও কি করুগে এতিয়া আমি রেলওয়ে স্টেশনের পর ওলাইছো আর ইয়াত অলপ দেরি থাকিম কারণ সবরে ভোক লাগি আছে ভোকর অবস্থা বেয়া হয়ে আছে কিশোর ভোক লাগিছে না ভোক লাগিছে গাইজ কিন্তু ভোক অলপ কমি গৈছে বাপরে নাগালেণ্ডত কিমান বগা বগা মানুহ বা এতিয়া আমি কিবা এটা খাই লওঁগে খোৱাৰ পিছত আমি অলপ দেৰি পিছত ওলাই যাম ইয়াৰ পৰা তো চাই থাকিব এতিয়া হোটেল খোলা পাওঁ নে নাপাওঁ নাজানো কি খাওঁ ৰুটি লৈ আহিছিলে অকল ৰুটিটো আনিলে চব্জি তব্জি নাই তাকে এতিয়া চাওঁ কি পাওঁ তো চাই থাকিব তো গাইছ এতিয়া খাই বৈ ললোঁ আমি আৰু খাই বৈ এতিয়া ওলাই আহিছোঁ এতিয়া 12টামান বাজিছে আৰু 12টামান বজাত ডিমাপুৰত ঘূৰি আছোঁ কাৰণ 1টামান বজাত গাড়ী আছে গাড়ীখন আৰু 1টামান বজাত আমি ইয়াৰ পৰা গাড়ী লৈ ওলাই যাম 4টামান বজাত পাই যামগৈ তেতিয়ালৈকে হোটেল এতিয়াতো হোটেল বন্ধ থাকিব তো ইয়াতে অলপ ঘূৰি মেলি লৈছোঁ ডিমাপুৰ টাউনখন চাই লৈছোঁ বন্ধ হৈ আছে তথাপিতো এনেই ঘূৰি আছোঁ আৰু আৰু ফাইনেলি আমি যাব ওলালোঁ এইখন গাড়ীখন দেখিছে গোটেই আঠজন আমি ইয়াতে যাম ইয়াৰ পৰা 4 ঘণ্টামান লাগিব বুলি কৈছে কহিমালৈকে আৰু কহিমাৰ পৰা বেলেগ এখন টেক্সি ল'ব লাগিব এতিয়া গোটেইখিনি যাওঁ আৰু গাড়ী দেখিছে আমি গাড়ীত উঠি গ'লোঁ পিছফালে 3টা আৰু আগফালে আগফালে হাতী উঠিছে নহয় চৰি পৰাগ উঠিছে নহ'লে দলিয়াই দিব হেল্ল' গাইজ আমি আহি আহি বৰ্তমান কহিমা পাওঁ পাওঁ আৰু এটা জেগাত ৰখিছোঁ মানে ইয়াৰ পৰা কহিমাৰ টাউনৰ যিটো চিনেৰী মানে কি ধুনীয়া লাগিছে আপোনালোকক দেখাম আৰু এতিয়া বাজিছে 3:23 হৈছে আৰু আমি পাওঁতে এতিয়াও টাইম আছে টাইম লাগিব বুলি কৈছে কমেও 30 মিনিট লাগিব চাগে তো এতিয়া আপোনালোকক মই নাজাৰাটো দেখাম ওপৰৰ পৰা কহিমা টাউনৰ তো আপোনালোকে চাই থাকক মই দেখাই আছোঁ আৰু ইয়াত দেখিছে আৰু এইফালে দেখিছে কহিমা টাউনখন কি ধুনীয়াকৈ জিলিকি আছে লাইটৰ পোহৰ চাওক কেমেৰাত হয়তো ভালকৈ ধৰিব পৰা নাই কিন্তু মানে খালী চকুৰে যিটো নাজাৰা ইয়াত ওলাইছে সেইটো মানে আৰু ইয়াৰ কহিমা যিটো টাউন হয় এইখন টাউনখনৰ নাজাৰা ওপৰৰ পৰা চাওক কি ধুনীয়া লাগিছে আৰু কি বতাহ বাপৰে এতিয়া আৰু এইফালে গাড়ী অহা যোৱা কৰি আছে পুৰা আৰু এইফালে লাইটৰ ডেকৰেশ্যন দেখিছে কি ধুনীয়াকৈ ওলাই আছে আৰু আমি এইটো জেগাত আহি ৰখি আছোঁহি আৰু আমি এতিয়া ডাইৰেক্ট হোটেললৈ যাম হোটেলত গৈ আপোনালোকক দেখামগৈ হোটেলখন কেনেকুৱা আৰু ইমানেই ঠাণ্ডা লাগিছে নহয় মানে নকওঁ আৰু আৰু মুখখনটো দেখিছেই নাগালেণ্ড আহি পোৱাৰ লগে লগে পুৰা গ্ল' মাৰি আছে হৰ্ণবিল ফেষ্টিভেললৈ যামতো অলপ গ্ল'ত মাৰিবই লাগিব না বাকী চাই থাকক আৰু দেখাই আছোঁ আপোনালোকক হোটেল গোৱা যোৱালৈকে হোটেলৰ ৰুমবোৰ কেনেকুৱা আমাক ফটো দেখাইছিলে বহুত ধুনীয়া লাগিছিলে
এতিয়া আপোনালোকক দেখামগে কেনেকুৱা হয় কি হয়। তো গাইস আমি হোমষ্টে পাই গলোহি, এইটো ভিসা হোমষ্টে, বহুত দূৰ ঘূৰি ঘূৰি আৰু ওপৰ ৰুম আছে। আমি এতিয়া গৈ যাওঁ আপোনালোকৰ ৰুমটো দেখামগে। বহুত ধুনীয়া ৰুম। তো গাইজ আমি পাই গলো সেই হোমষ্টে, আৰু এতিয়া হৈছে 4:50। এতিয়া ৰুমো নাপালোঁ, ৰুম মাত্ৰ এটাই পাইছোঁ, দুখন বেড আছে। আমি এতিয়া ইয়াতে এডজাষ্ট কৰিব লাগিব, ৰাতিপুৱালৈকেহে ৰুম পাম। তো বাকী কাইলৈ এটা নতুন ব্লগ ষ্টাৰ্ট কৰিম, ইয়াৰ নাগালেণ্ডৰ কোহিমাৰ টাউনখন দেখাম আৰু হৰ্ণবিল ফেষ্টিভেললৈ যাম, এটা নতুন ব্লগ ষ্টাৰ্ট কৰিম। তো আজিৰ ভিডিঅ'টো আছিলে ইমানেই, যদি চাই ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।